ত' শ্ৰদ্ধা ৰাইজ স্বাগতম জনাইছোঁ বি ব্লগ চেনেলৰ অন্য এটা নতুন ভিডিঅ' লোৱা আমি দুটা আজি ছেইম চেম ড্ৰেছ পিন্ধি যাব ওলচোন দাৱাত খাবা আৰু দাৱাত খাবা ক'ত যাম আমি কাৰণ বিয়াৰ পিছতে লগে লগে ৰজাৰ মাপ পৰিছিল আৰু সেইকাৰণে আমাৰ দাৱাতবিলাক পেণ্ডিং হৈ আছিল এতিয়া এটা এটাকৈ দাৱাত আহি আছে আমি ডাৱাত খাম ইতিমধ্যে দুটা তিনিটা ডাৱাত খাই মুখখন টুকুৰা হৈছিয়ে আজি আৰু বেছি টুকুৰা কৰিব আৰু মাজদিয়াত কি ভাল লাগে ক মাজদিয়াৰ ভাষা তাহোন টোহুন আৰু দীঘল সুৰ মজা লাগে ন য এতিয়া দেৰি কৰি নাথাকোঁ আমি জেগা যিহেতু ধুনীয়া জেগাত যাই আছোঁ ৰাস্তাত ৰখি পালে অলপ ফিদিওঁ কিবা কিছু বনাই থাকিম বহুত বেছি ভাল লাগে কৈছোঁ আৰু যিহেতু দেৰিয়ে হৈছে কাৰণ এঘাৰটা চাৰে এঘাৰটা যোৱাৰ কথা আছিল এইফালে এক ডেৰ ঘণ্টা অলাউতে খেদেচি কাৰণে আমাৰ অলপ দেৰিয়ে হ'ল আহোঁতে আৰু মুঠতে ইমান টাইম অ'লেও আৰু ৰাস্তাত কাপোৰ চাপোৰ ঠিক কৰিব অলপ বাকিয়ে হ'ল সেইকাৰণে অলপ ৰৈ দিলোঁ আৰু ৰ'দো বহুত বেছি যে হাত চাত একদম মানে চেক চেকি ধৰি যায় বাইক চলালে বহুত বেছি ৰ'দ কাৰণ গৰমৰ দিন পৰিলে আৰু এপ্ৰিলৰ মাহ যিহেতু শেষ হ'বৰে হ'ল আৰু যিহেতু ভদ দুপৰীয়াৰ টাইম হ'ল প্ৰায় চাৰে বাৰটাই বাজিল সেইকাৰণে আমি ৰখি নাথাকোঁ সোনকাল তাত যাই থাকোঁ আৰু যদি ভাল ঠাই কিবা পাওঁ ৰৈ দিম বাৰু এবাৰ গৈ আছোঁ চিধা এতিয়া মাছ দিয়া কেম্প আৰু এইফালে পুলি আৰু ৰস বনাই আছে গতিকে খোৱাৰ কাৰণে অলপ ৰখি দিলোঁ খাবি নে নাখা তাই নাখালৈ যদিও মই ধুনীয়াকৈ লৈ ললোঁ এটা গিলাচনে মজা আছে তাৰ কাৰণ নেচাৰেল বস্তু খাই মই ভাল পাওঁ কল্ড ড্ৰিংকে নাখাওঁ আৰু ভাল নাপাওঁ একদম মানে আৰু সি ঘৰত আহি পায়েই চাহপানী খাৱাত ব্যস্ত আমি এতিয়া অলপ দেৰি হৈছিল যে এইটো আৰু পুৰা খাৱাতে ব্যস্ত খাম বুলিয়ে অ খাবই পাতিছি গাঁৱত ন খা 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 ওলা হোৱা নাই নেকি আহিয়ে পালি ওলাই থাকোতে দুই ঘণ্টা ওলাই ৰাস্তাত ৰখি ওলালি এইবাৰ আৰু ওলাই আছা পাহাৰ গছ গ'লে ওলাই থাকি নেকি

আৰু ভাত তাত খাই বতৰো যিহেতু অলপ ঠাণ্ডা পৰিল ধুনীয়াকৈ অলপ ফুৰিব ওলাই আহিছোঁ আমি ঘৰটোৰ পিছফালে এইফালে মহ এইফালে পুঁজি এইফালে গৰু ছাগলী এটা খুব ধুনীয়া গাঁৱলীয়া পৰিৱেশ আৰু এইফালে তেখেতসকলৰ মানে পিছফালে খেতি বাতি এটা খুব ধুনীয়া গাঁৱলীয়া পৰিৱেশ আৰু এই মানে ৰিলচ বনাবা ৰেডি হৈ আছে ভাবচি আৰু জোতা পাৰোঁ যদি ৰিলচেই বনাওঁ জোৰেকৌ সেইফালে ৰিলচ বনোৱাৰ কাৰণে মানে ঠিক ঠাক কৰি আছে আৰু এইফালে পুঁজি এইফালে মানে ছাগলী সেইফালে মহ গৰু এইফালে কুঁৱাৰ পাতত মানে খেৰ দিয়া মানে খুব ধুনীয়া এটা গাঁৱলীয়া পৰিৱেশ আৰু এইফালে বাৰাণ্ডাত ঢেঁকী তাৰপিছত ওপৰত এনেকৈ শাল পুৰণা শাল এটা খুব ধুনীয়া মানে গাঁৱলীয়া পৰিৱেশ এটা মানে আগৰ সেই পৰিৱেশ এটা উপভোগ কৰিব পাৰিছোঁ বহুতে বেছি ভাল লাগিছে মোৰ ইয়াত আৰু এনেকৈ ভাত পানী খাই ঠিক গধূল হোৱাৰ আগে আগে আমি যাব আহিলোঁ আৰু যাওঁতে যিহেতু মই খাইছিলোঁ আৰু আহোঁতে এতিয়া খাব লালচ লাগি আছিল নেকি আচ্ছা আৰু এনেকৈ আহি পাই কাপোৰ চাপোৰ সলাই ল'লোঁ আহি পাওঁতে অলপ গধূলি হ'ল মানে ৰাতিয়ে হ'ল ভিডিঅ'টো চাই যদি ভাল পালে লাইক এটা কৰি দিব আৰু যদি চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা ধৰণৰ যদি ভিডিঅ' চাই ভাল পায় তেনেহ'লে কমেণ্ট এটা কৰি জনাই দিব আৰু এনেকুৱাই ভিডিঅ' বনাব চেষ্টা কৰি যাম লগ পাই আছোঁ পুনৰ এটা নতুন ব্লগৰ সৈতে